তলত দিয়া ভগ্নাংশবোৰৰ আটাইতকৈ সৰু ভগ্নাংশটো হৈছে ইয়াতে আটাইতকৈ স্মলেষ্ট ফ্ৰেকচনটো কি উলিয়াব লাগে ইয়াতে চোৱা সংখ্যাবোৰ সৰু সৰু আছে আমি ফ্ৰেকচনকেইটা এবাৰ তলত লিখি লওঁ 8/6 তাৰপিছতে 6/4 নেক্সট 5/3 আৰু 9/5 এই ফ্ৰেকচনকেইটাৰ কোনটো সৰু উলিয়াব লাগে এতিয়া চোৱা যেতিয়া এনেধৰণৰ ছিংগুল ডিজিট থাকিব তেতিয়া তোমালোকে ইয়াৰ মাজত ডিফাৰেঞ্চটো নললেও হ'ব ট্ৰিক্স এটা কওঁ চোৱা ওপৰত তোমালোকে ইয়াত শূন্য এটা বহাই দিয়া কি কৰিবা শূন্য এটা বহাই দিয়া বহাই দিয়াৰ পিছত এতিয়া হৰণ কৰি দিয়া ছয়ে কৰিলোঁ ছয় এগুণে ছয় দুই থাকিলে ছয় তিনিগুণে ওঠৰ আমি দশমিকৰ পিছলৈ যোৱা নাই ঠিক আছে দশমিকৰ পিছলৈ যোৱা নাই যদি দৰকাৰ হয় তেতিয়া হৰণ কৰিম নেক্সট চাৰিয়ে কৰিলোঁ 4/15 60 ডাইৰেক্ট এইটো হৰণ গৈছে নেক্সট 3ৰে কৰিলোঁ 3/16 48 দশমিক কিবা থাকিব ঠিক আছে দুই থাকিল কিবা এটা ওলাব দশমিকৰ পিছত নেক্সট 5ৰে কৰিলোঁ 5/5 5/5 90 এতিয়া কি উলিয়াবলৈ কৈছে স্মলেষ্ট সৰু উলিয়াবলৈ কৈছে এতিয়া চোৱা আমি যিবোৰ মান পালোঁ এইটো পালোঁ 13 এইটো পালোঁ 15 এইটো পালোঁ 16 কিবা এটা এইটো পালোঁ 18 ইয়াৰে ভিতৰত আটাইতকৈ সৰু কোনটো হয় 13টো সৰু হয় গতিকে 13টো ইয়াৰ লগত জড়িত অৰ্থাৎ 8/6 আটাইতকৈ সৰু হ'ব ঠিক আছে আটাইতকৈ সৰু কি হ'ব 8/6 অৰ্থাৎ এইটো স্মলেষ্ট হ'ব ঠিক আছে আৰু ইয়াৰে পৰা যদি ডাঙৰটো উলিয়াবলৈ কয় তেতিয়াহ'লে ডাঙৰটো কি হ'ব চোৱা ইয়াতে 18টো ডাঙৰ হ'ব 18টো কাৰ লগত জড়িত 9/5 লগত জড়িত গতিকে অপশ্যন চিটো হ'ব ডাঙৰ এইটো লাৰ্জেষ্ট ঠিক আছে মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ প্ৰয়োজনীয় কুৱেশ্যন তলত দিয়া ভগ্নাংশবোৰৰ আটাইতকৈ ডাঙৰ ভগ্নাংশটো হৈছে লাৰ্জেষ্টটো উলিয়াব কৈছে এইটো আমি আগৰ ধৰণেৰে কৰিম ঠিক আছে ইয়াতে চোৱা ফ্ৰেকচন কি কি দিয়া আছে 4/9 দিয়া আছে তাৰপিছতে 5/4 দিয়া আছে নেক্সট দিয়া আছে 3/8 দিয়া আছে আৰু 6/7 দিয়া আছে এতিয়া কি বুলি কৈছে আটাইতকৈ ডাঙৰটো এতিয়া চোৱা দেই প্ৰকৃত ভগ্নাংশবোৰৰ মান একতকৈ সৰু হয় বুলি মই কৈছিলোঁ হয়নে প্ৰকৃত ভগ্নাংশবোৰৰ মান সদায় একতকৈ কি হয় একতকৈ সৰু হয় ঠিক আছে একতকৈ সৰু হয় প্ৰকৃত ভগ্নাংশবোৰৰ মান একতকৈ সৰু হয় ইয়াতে চোৱা এইটো প্ৰকৃত ভগ্নাংশ ইয়াৰ মান একতকৈ সৰু হ'ব এইটো প্ৰকৃত ভগ্নাংশ ইয়াৰ মান একতকৈ সৰু হ'ব এইটো প্ৰকৃত ভগ্নাংশ ইয়াৰ মান একতকৈ সৰু হ'ব এইটো কিন্তু প্ৰকৃত ভগ্নাংশ নহয় ইমপ্ৰপাৰ ফ্ৰেকচন ইয়াৰ মানটো একতকৈ বেছি হ'ব গতিকে ডাঙৰ ফ্ৰেকচন কোনটো হ'ব 5/4 হ'ব ডাঙৰ ফ্ৰেকচন গতিকে ৰাইট আনচাৰ কোনটো হ'ব 5/4 ডাঙৰ হ'ব অপশ্যন ডি ইজ দ্য ৰাইট আনচাৰ নেক্সট কুৱেশ্যন আৰু এইটো শেষৰ কুৱেশ্যন তলত দিয়া ভগ্নাংশবোৰৰ শুদ্ধ আৰোহী ক্ৰমটো অৰ্থাৎ এচেণ্ডিং অৰ্ডাৰটো বাছি উলিয়াব লাগে প্ৰয়োজনীয় কুৱেশ্যন এচেণ্ডিং অৰ্ডাৰ কি হয় আৰোহী ক্ৰম কি হয় সৰুৰ পৰা এনেধৰণে ডাঙৰলৈ সজাব লাগে আৰোহী ক্ৰমত ঠিক আছে এতিয়া চোৱা ইয়াতে অপশ্যনকেইটাত থকা ফ্ৰেকচনবোৰ প্ৰত্যেকতে একেই কিন্তু বেলেগ বেলেগ ধৰণে সজোৱা আছে গতিকে আমি এই ফ্ৰেকচনকেইটাৰ কোনটো ডাঙৰ কোনটো সৰু প্ৰথমতে উলিয়াই ল'ম এতিয়া চোৱা প্ৰথমতে আমি এইটোকে লৈছোঁ ঠিক আছে এইটোত কি আছে প্ৰথমতে 5/8 আছে গতিকে আমি এই 5টো লৈ ল'লোঁ ওপৰত ল'লোঁ ল'বটো তাৰপিছত এই 19টো ল'লোঁ ইয়াক ল'লোঁ ঠিক আছে নেক্সট এই 11টো ল'ম এতিয়া কিহেৰে হৰণ কৰিব লাগে ইয়াৰ ডিফাৰেঞ্চে ইয়াৰ ডিফাৰেঞ্চটো কিমান ইয়াৰ ডিফাৰেঞ্চ 3 আকৌ ইয়াৰ ডিফাৰেঞ্চ কি হয় ইয়াৰ ডিফাৰেঞ্চ 5 ইয়াৰ ডিফাৰেঞ্চ কি হয় 11 আৰু 16ৰ ডিফাৰেঞ্চ 5 এতিয়া হৰণ কৰা 3ৰে কৰা 3/3 ঠিক আছে 1 পালোঁ দশমিকত কি ওলায় পিছত চাম যদি একে সংখ্যা ওলায় তেতিয়া কৰি চাব লাগিব 5ৰে কৰা 5/3 15 এইটো 3বাৰ গ'ল দশমিকত ওলাব যদি একে সংখ্যা ওলায় তেতিয়া আমি আকৌ কৰি চাম ঠিক আছে নেক্সট কিহে কৰিবা এতিয়া 5ৰে 11ক কৰা 11ক কৰিলে 5/2 10 গতিকে
বেলেগ বেলেগ সংখ্যা পালোঁ, আমি দশমিকৰ পিছৰখিনি কৰাৰ কোনো প্ৰয়োজন নাই। ইয়াতে চোৱা আটাইতকৈ সৰু ফ্ৰেকশ্যনটো কোনটো, ওৱানটো সৰু, গতিকে ফাইভ বাই এইটটো আটাইতকৈ সৰু ফ্ৰেকশ্যন। তাৰপিছতে কোনটো, ইলেভেন অৰ্থাৎ ইলেভেন বাই ছিক্সটিনটো সৰু। তাৰপিছতে আটাইতকৈ ডাঙৰ কোনটো, এইটো ডাঙৰ, থ্ৰীটো ডাঙৰ অৰ্থাৎ নাইনটিন বাই টুৱেণ্টি ফ'ৰটো ডাঙৰ। গতিকে ৰাইট আনচাৰ কোনটো হ'ব, অপশ্যন চি ইজ দ্য ৰাইট আনচাৰ। ঠিক আছে, আমি এনেধৰণৰ ইয়াত লিখি ল'ব পাৰোঁ। চোৱা ইয়াতে কি কি পালোঁ, ওৱান থ্ৰী টু, ঠিক আছে। এতিয়া চোৱা এইটো ওৱান হয়, নেক্সট এই ইলেভেন থকাটো টু হয়, তাৰপিছতে নাইনটিন থকাটো থ্ৰী হয়। গতিকে এইটো, এই অপশ্যন চিটো এচেণ্ডিং অৰ্ডাৰত সজোৱা আছে। ইয়াতে ডিচেণ্ডিং অৰ্ডাৰত সজোৱা আছে নেকি চাই লৈছোঁ। ঠিক আছে, এইটো অপশ্যন ডিটো ডিচেণ্ডিং অৰ্ডাৰত সজোৱা আছে, অৰ্থাৎ ডাঙৰৰ পৰা সৰুলৈ সজোৱা আছে। ঠিক আছে, ডিটো ডিচেণ্ডিং অৰ্ডাৰত সজোৱা আছে, অধুকমত সজোৱা আছে। আশা কৰোঁ ভিডিঅ'টোৰ দ্বাৰা কিছু কথা জানিব পাৰিলা। প্ৰয়োজনীয় কোৱেশ্যন যদি বুজি পোৱা নাই কমেণ্টত তোমালোকে জনাবা। ঠিক আছে, আজিলৈ সামৰিছোঁ, ধন্যবাদ।